নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, 21 ফেব্ৰুৱাৰী মহাশিৱৰাত্ৰিত এই চাৰি ৰাশিৰ ভাগ্য উদয় হ'ব, জীৱন সুখৰ হ'ব মহাদেৱৰ কৃপাত। তাৰেই দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, ভগৱান শিৱ দেৱতাসকলৰ ভিতৰত অতি সোনকালেই প্ৰসন্ন হয়। এইটো মনা যায় যে যিজন ব্যক্তিয়ে শুদ্ধ মনেৰে ভক্তিৰে মহাদেৱক পূজা কৰে, সেইজন ব্যক্তিৰ মহাদেৱৰ আশীৰ্বাদ নিশ্চয় প্ৰাপ্তি হয়। ভগৱান শিৱই তেওঁৰ জীৱনত আহিব লগা সংকটসমূহ দূৰ কৰে। মহাদেৱৰ কৃপাত সেই ব্যক্তিৰ জীৱনলৈ সুখ সমৃদ্ধি আহে। জ্যোতিষশাস্ত্ৰ মতে এই চাৰি ৰাশিৰ ওপৰত শিৱৰাত্ৰিত ভগৱান শিৱৰ কৃপা দৃষ্টি পৰিব, সকলো সংকট দূৰ হ'ব। এই ৰাশিকেইটানো কি কি জানো আহক। এই ৰাশিকেইটাৰ ভিতৰত আপোনাৰ ৰাশিটোও থাকিব পাৰে। 1 নম্বৰতে মেষ ৰাশি। শিৱৰাত্ৰিত মহাদেৱৰ কৃপাত এই মেষ ৰাশিৰ লোকসকলে নিজৰ কৰ্মত বহুতো সফলতা লাভ কৰিব পাৰিব আৰু জীৱনত বহুতো আগুৱাই যাব পাৰিব। ৰাতিপুৱা শুই উঠিয়ে মহাদেৱৰ নাম ল'ব, কোনো কামতেই আপুনি বাধা নাপাব, গোটেই দিনটো সুকলমে পাৰ কৰিব পাৰিব। চাকৰি বিচৰা লোকসকলৰ বাবে চাকৰি যুগ ৰৈছে, বেপাৰ বাণিজ্যত উন্নতি আহিব, সকলো কঠিনতা দূৰ হ'ব, আৰ্থিক স্থিতি মজবুত হ'ব। 2 নম্বৰতে হৈছে সিংহ ৰাশি। এই ৰাশি লোকসকলৰ ওপৰত মহাদেৱৰ শুভ দৃষ্টি পৰিছে, বেপাৰ বাণিজ্যত বহুত উন্নতি হ'ব, বহুত ধন লাভৰ যুগ আছে আৰু লগতে সম্পত্তি লাভ কৰাৰ যুগ দেখিবলৈ পোৱা যায়। জীৱনত সকলো কষ্ট কঠিনতা সহজে পাৰ কৰিব পাৰিব। মহাদেৱে আপোনাৰ সকলো সমস্যা সহজতে দূৰ কৰিব, জীৱনলৈ সুখ শান্তি আহিব। 3 নম্বৰতে হৈছে বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ লোকসকলৰ ওপৰতো মহাদেৱ বহুতো প্ৰসন্ন হৈছে। বিদ্যাৰ্থীসকলৰ বাবে বহুতো উন্নতি আহিছে, পঢ়া শুনাত বহুতো আগবাঢ়ি যাব পাৰিব, যিকোনো প্ৰতিযোগিতাত সফলতা লাভ কৰিব পাৰিব, সকলো সমস্যাৰ সমাধান পাব এই শিৱৰাত্ৰিত। ৰাতিপুৱা শুই উঠি আপুনি মহাদেৱৰ এই মন্ত্ৰটি 3 বাৰ উচ্চাৰণ কৰিব, ওম নমঃ শিৱায়। দেখিব আপোনাৰ জীৱনলৈ কোনো সংকট আহিব নোৱাৰে, সুখ শান্তি বৃদ্ধি হ'ব। 4 নম্বৰতে কুম্ভ ৰাশি। এই ৰাশি লোকসকলৰ ওপৰতো মহাদেৱৰ শুভ দৃষ্টি পৰিছে, সকলো কামতেই উন্নতিৰ লাভ হ'ব, হাতলৈ টকা পইচাৰ অহাৰ যোগ ৰৈছে। মহাদেৱৰ কৃপাত আপোনাৰ শিৱৰাত্ৰিৰ পৰা দুখবোৰ দূৰ হৈ সুখ শান্তি আহিব, পাৰিবাৰিক জীৱন সুখৰ হ'ব। আজিলৈ ইমানেই।